নমস্কাৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ এটা আহিছে অসমৰ প্ৰতিখন পঞ্চায়ত এলেকাত জ্ঞান উদয়ৰ অধীনত জ্ঞান বিকাশ কেন্দ্ৰৰ পৰিচালনাৰ বাবে আপোনালোকৰ কেইটামান পষ্ট মুকলি হৈছে এৰিয়া ইনচাৰ্জ অফিচ ইনচাৰ্জ কম্পিউটাৰ অপাৰেটৰ আপোনালোকৰ ডিজিটেল মাৰ্কেটিং এচিষ্টেণ্টৰ পদ মুঠ সৰ্বমুঠ পদৰ সংখ্যা সাতশ পঞ্চাছটা সৰ্বমুঠ পদৰ সংখ্যা সাতশ পঞ্চাছটা এছ চি এছ টি অ' বি চি জেনেৰেল সকলোৱে এই পদখিনিৰ বাবে এলিজিবল হয় আপোনালোকৰ মুঠ পদৰ সংখ্যা মই কৈছোঁ সাতশ পঞ্চাছটা সৰ্বমুঠ পদৰ সংখ্যা শিক্ষাগত অৰ্হতা বুলি ক'বলৈ গ'লে আপোনালোকৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আপোনালোকে দেখিছে শিক্ষাগত অৰ্হতা হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু স্নাতক আপোনালোকে গ্ৰেজুৱেচন কৰিলেও ইয়াৰ বাবে এপ্লাই কৰিব পাৰে আপোনালোকে মেট্ৰিক পাছ কৰি ল'ব পাৰে আপোনালোকৰ বয়সৰ সীমা হৈছে ওঠৰৰ পৰা পঞ্চল্লিছ বছৰ বয়সৰ যিকোনো ব্যক্তিয়ে এই পদৰ বাবে আবেদন কৰিব পাৰে দৰমহা নিৰিখ আপোনালোকে দেখিছে দহ হেজাৰ পাঁচশ আৰু পোন্ধৰ হেজাৰ টকা চুক্তি অনুসৰি ইয়াত লিখা আছে আপোনালোকৰ এইখিনি পদৰ বাবে চুক্তি হ'ব কনটেকচুৱেল বেচিছত অনলাইন যোগে আবেদন কৰিব লাগিব অনলাইন আবেদনৰ লিংক আপোনালোকে দেখিছে এইটো অনলাইন আবেদনৰ লিংক তলত দিয়া আছে এই লিংকত আপোনালোকে অনলাইন আবেদন ফৰ্মখন জমা দিব পাৰিব আবেদনৰ অন্তিম তাৰিখ আপোনালোকৰ নৱেম্বৰ ত্ৰিছ তাৰিখে আপোনালোকৰ আবেদনৰ অন্তিম তাৰিখ অফিচিয়েল ৱেবছাইটৰ লিংক আপোনালোকৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব তাৰপৰা গৈ আপোনালোকে অনলাইন আবেদনটো কৰি ল'ব আৰু এই পদখিনি মুকলি হৈছে আপোনালোকৰ জ্ঞানোদয় ইডুকেশ্যন ইনষ্টিটিউট এইখিনি পদ মুকলি হৈছে আপোনালোকৰ জ্ঞানোদয় এডুকেশ্যন ইনষ্টিটিউটৰ ফালৰ পৰা আমাৰ সৰ্বমুঠ পদৰ সংখ্যা মই কৈছোৱেই আপোনালোকৰ সাতশ পঞ্চাছটা সৰ্বমুঠ পদৰ সংখ্যা যদি ইয়াৰ ওপৰত ডিটেইলছ ভিডিঅ' লাগে এইখিনি পথ কেনেকুৱা হয় কিমান দিনৰ কাৰণে হয় কণ্টেকচুৱেল নে আপোনালোকৰ চৰকাৰী নে প্ৰাইভেট হয় আপোনালোকৰ যদি ডিটেইলছত ভিডিঅ' লাগে কমেণ্ট কৰি জনাব মই নেক্সট ভিডিঅ'ত আপোনালোকক ডিটেইলছত দিবলৈ চেষ্টা কৰিম গতিকে আজিলৈ ভিডিঅ'টো ইমানখিনি আছিলে ধন্যবাদ